নমস্কাৰ মই হিমাক্ষী আপোনালোক সকলোকে আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৰে খবৰ ভাল কাৰণ মোৰ খবৰ যি মানে যি মানে জুই তো বৰ বেছি পলম নকৰাকৈ ব্লগ আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আজিৰ ভিডিঅ'টো ব্লগ কিটচেনৰ পৰা আৰম্ভ কৰোঁ তো ব্লগ ডাইৰেক্ট আমাৰ খাউনিজ কিটচেনলৈ আৰু আহি গ'লোঁ খাউনিজ কিটচেনত তো ব্লগ পটাপট আপোনালোকক ৰেচিপিটো দেখাই দিওঁ আজি কেনেকৈ মাংস বনাম প্ৰথম আপোনালোকক কচুটো দেখাই দিওঁ যিটোৰ নাম হ'ল নীল কচু সেই নীল কচুৰে আজি আমি মাংসটো বনাম তো প্ৰথমে কচুটো দেখাই লওঁ তাৰপিছত মাংসখিনি পূৰা মেৰিনেট কৰি ল'ম ধুনীয়াকৈ তো ব্লক আৰু এইটোৱে হ'ল নীল কচু যিটোৰে আজি আমি মাংস বনাওঁ আমাৰ ইফালে মানে নীল কচু বুলি কয় তো এইটো কচুৰে আজি আমি মাংস বনাম তো ব্লক কচুৰে কেনেকৈ মাংস বনাম আপোনালোকক ৰেচিপিটো দেখাই দিওঁ আৰু ইয়াতে আমি কচু ঠাৰি দুডাল লৈছোঁ কিন্তু আমাৰ মানে সৰু সৰু টুকুৰা কৰি লোৱাৰ কাৰণে অলপ বেছি যেন দেখা হৈছে কিন্তু দীঘল দীঘল মাত্ৰ দুডালেই লৈছোঁ আমি তো ব্লক বাকীখিনি আপোনালোকক দেখাই আছোঁ আৰু এতিয়া আমি এই কচুখিনি ধুনীয়াকৈ কাটি লৈ পেলাই আপোনালোকক দেখাই আছোঁ আৰু আমি কচুখিনি ধুনীয়াকৈ এনেকৈ কাটি ল'লোঁ সৰু সৰুকৈ তো এতিয়া ব্লক বাকীখিনি ৰেচিপি আপোনালোকক দেখাই আছোঁ আৰু আমি লৈছোঁ 1 কেজি ব্ৰইলাৰ চিকেন তো এতিয়া এখিনি আমি ধুনীয়াকৈ মেৰিনেট কৰি ল'ম তো প্ৰথম আমি দিম 1 চামুচ জিৰাৰ গুড়া আৰু তাৰপাছত দিম আমি 1 চামুচ গৰম মছলা আৰু এতিয়া দিম আমি চিকেন মছলা 1 চামুচ তাৰপাছত দিম আমি হালধি তাৰপাছত আমি দিম জালুকৰ গুড়া 1 চামুচ আৰু এতিয়া দিম আমি ঘৰতে বটি থওঁ 1 চামুচ জ্বালাৰ গুড়া আৰু এতিয়া দিম আমি ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু তাৰপাছত দিম মেইন বস্তু দৈ 2 চামুচ তো ধুনীয়াকৈ দি দিলোঁ এতিয়া এখিনি বঢ়িয়াকৈ সানি ল'ব লাগিব আৰু এতিয়া আমি ধুনীয়াকৈ এখিনি সানি ল'ম তো এখিনি চাওক ধুনীয়াকৈ সানি ল'লোঁ তো এতিয়া এখিনি ডাইৰেক্ট আমি ফ্ৰিজত থৈ দিম 1 ঘণ্টা মেৰিনেট হোৱাৰ কাৰণে আৰু ইফালে আমাৰ কৰাহী গেছত তুলি দিলোঁ পূৰা হাই ফ্লেম তো লোহাৰ কৰাহী লৈছোঁ এতিয়া কৰাহী আমি গৰম হওকলৈকে ৰখি দিম আৰু মাংস দিয়াৰ কাৰণে আমি 2টা মিডিয়াম চাইজৰ পিঁয়াজ ধুনীয়াকৈ কাটি লৈছোঁ 1টা বিলাহী আদা নহৰুৰ পেষ্ট আমি ধুনীয়াকৈ বটি লৈছোঁ আৰু আপোনাৰ 4-5টা আমি জালুক লৈছোঁ আৰু 4টা লং 2টা ইলাচি অলপ ডালচেনি আৰু 3টা তেজপাত তো এইখিনি হৈছে আমাৰ মেইন বস্তু মাংস দিয়াৰ কাৰণে কাৰণ বাকীখিনিতো আমি মেৰিনেট কৰোঁতে দিছোঁৱে আৰু এতিয়া কৰাহী আমাৰ ধুনীয়াকৈ গৰম হ'ল তো কৰাহীত বঢ়িয়াকৈ আমি তেল দি দিলোঁ মানে বতৰটো বাহিৰত বহুত বেয়া মানে আন্ধাৰ হৈ আছে সেইকাৰণে অলপ আন্ধাৰ আন্ধাৰ হ'ব পাৰে তো বেয়া নাপাব আৰু এতিয়া আমাৰ তেলটো দেখিছে আপোনালোকে ঢঙা হৈছে তাৰমানে তেল গৰম হৈছে তো এতিয়া আমি ইয়াতে দিম শুকান জ্বালা এটা শুকান জ্বালাটো ফাটে দিলে হ'ল নহ'লে ফুটা চাঞ্চ থাকে নহয় ফুটবই তাৰপিছত দিছোঁ আমি ফুটবাখাৰ মানে 5 ফোৰণ আৰু ইটা দিম আমি তেজপাত আপোনালোকক দেখুৱাইছিলোঁ নহয় আৰু আজি আপোনালোকক কচুই দি মাংস দেখুৱাম তো আলু আমি আজি একদম ব্যৱহাৰ নকৰোঁ মাংসত আৰু ইটা আমি ইয়াতে দিম আপোনালোকক যিখিনি দেখুৱাইছিলোঁ কাটি থোৱা পিঁয়াজ সেইখিনি ধুনীয়াকৈ দি দিম আৰু ইটা আমি পিঁয়াজখিনি মানে অলপ আপোনাৰ ব্ৰাউন ব্ৰাউন হওকলৈকে ধুনীয়াকৈ ভাজি ল'ম তো ইটা আমাৰ পিঁয়াজটো মানে অলপ ধুনীয়াকৈ ভাজা খালা আপোনালোকে চাই লওক দেখাই দিওঁ চাওক অলপ ধুনীয়া এনেহেন হ'ল তো এতিয়া আমি আপোনালোকক যি বাকী আৰু মছলাখিনি দেখুৱাইছিলোঁ লং ইলাচি ডালচেনি তো সেই গোটেইখিনি ধুনীয়াকৈ আমি দি দিম জালুক চালুক চবখিনি তো আমি চবখিনি মছলা ধুনীয়াকৈ দি ল'লোঁ এতিয়াখিনি আৰু ভাজি ল'ব লাগিব মানে মছলাটো ভাজি ল'লে বঢ়িয়া হয় আঞ্জাখন মানে বহুত ধুনীয়া সোৱাদ হয় আৰু এতিয়া এখিনি অলপ আমি ভাজি ল'লোঁ তো এতিয়া আমি ইয়াতে দিম আদা নহৰু যিটো আমি পেষ্ট বনাই থৈছিলোঁ সেই পেষ্টটো ইয়াতে দি দিম আৰু এইখিনি গম পাইছে আমাৰ কিমান ধুনীয়াকৈ এখিনি আমি ভাজি ল'লোঁ আৰু এতিয়া যিখিনি মেৰিনেট কৰি থোৱা মাংস আছিল সেইখিনি আমি এতিয়া ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ আনি এতিয়া বঢ়িয়াকৈ আমি ঢালি দিম ইয়াতে চাওক বঢ়িয়া হৈছে আৰু মাংসখিনি এতিয়া আমি ধুনীয়াকৈ মানে ভাজি ল'ম একদম মাংসৰ তেল ওলাই ভাল হ'ব তেতিয়ালৈকে আমি ধুনীয়াকৈ মাংসখিনি ভাজি থাকিম এতিয়া অলপ মাংসখিনি আমি আদাল দি থ'ম এতিয়া বৰ বিশেষ তলাত নালাগে মাংসটো কাৰণ পানীটো উঠব যিহেতু দৈ দিছোঁ আমি তো এতিয়া আপোনালোকে চাই থাকক এতিয়া আদালটো দি লওঁ এতিয়া 10 মিনিট এনেকৈ ৰাখি দিম আৰু এতিয়া মোটামুটি 10 মিনিট হৈ গ'ল আৰু মাংসখিনি এতিয়া আমি ধুনীয়াকৈ মানে ভাজি ল'ম একদম মাংসৰ তেল ওলাই ভাল হ'ব তেতিয়ালৈকে আমি ধুনীয়াকৈ মাংসখিনি ভাজি থাকিম
আৰু আমাৰ মাংসখানি বঢ়িয়াকে ভাজা মোটামুটি হলে তেলটো দেখিছে আপোনালোকে ধুনীয়াকে তেলটো ওলাইছে আৰু ইটা আমি দিম এতে যেখানি আমি কচু ধুনীয়াকে কাটি থৈ দিছিলোঁ সেই কচুখিনি ইটা এতে ঢালি দিম ইটা ধুনীয়াকে গোটেইখিনি লাৰি দিব লাগিব যাতে বস্তুখিনি কচুটো লাগি যায় আৰু ইটা আপোনালোকে হয়তো কচুটো একদম বহুত দেখাহেন পাইছে কিন্তু কিছু সময় পাছত কচুটো ধুনীয়াকৈ মানে মজি যাব আপোনাৰ একদম নোহোৱা হৈ যাব পানীটো ওলাই যাব না আপোনালোকে ধুনীয়াকৈ চাই থাকক আমি দেখাই আছোঁ আৰু ইটা ধুনীয়াকৈ এখিনি লাৰি দিলোঁ তো ইটা দহ মিনিটৰ কাৰণে আমি এখিনি ঢাকন লগাই দিম দহ মিনিট ধুনীয়াকৈ থৈ দিম তাৰপিছত কচুটো ধুনীয়াকৈ মজিয়ে যাব ইটা দহ মিনিট এনেকৈ ৰাখি দিম আৰু ইটা মোটামুটি দহ মিনিট হৈ গ'ল তো আমি ঢাকনটো বঢ়িয়াকৈ গুচাই দিলোঁ চাওক কচুটো কিমান কিমান বেছি আপোনাৰ সৰু হৈ গ'ল আৰু ধুনীয়াকৈ পানীয়ে উঠছে তো তলত কোনো কাৰণত নালাগে আৰু ইটা আমি আপোনালোকক যে বিলাহীটো কাটি দেখুৱাইছিলোঁ সেই বিলাহীটো এতিয়া ধুনীয়াকৈ দি দিম আৰু ইটা আমি মোটামুটি ছয়টামান কাঁচা জ্বলা এতিয়া মানে কি আৰু ভাঙি চাঙি নেদাকে গোটা পিটাই দি দিম অলপ বৰষুণৰ আৱাজ আহিছে দিয়ক কাৰণ বাহিৰত বহুত বৰষুণ দি আছে আৰু ইটা এখিনি ধুনীয়াকৈ লাৰি দিব লাগিব আৰু কচুইদি মানে মাংস বহুত সোৱাদ হয় আমি মানে খাইছে খাই পাইছোঁ আগতেও আৰু সেইকাৰণে আপোনালোকৰ লগত এইটো ৰেচিপি শ্বেয়াৰ কৰিলোঁ আপোনালোকে বনাই চাব একবাৰ তাৰে পাছত ক'ব এতিয়া এখিনি লাৰি দিলোঁ এতিয়া যিহেতু দেখিছে আপোনালোকে কিমান পানী উঠিছে তো এতিয়া আৰু আমি পাঁচ দহ মিনিটৰ কাৰণে ঢাকনখন লগাই দিম তো ঢাকন দি দিলোঁ আৰু মানে বৌ আৰু মোৰ বহুত বেছিকৈ ম'ম' খাব মন গৈছে তো সেইকাৰণে আমি ভাবিছোঁ কি ম'ম' বনাওঁ তো আজি আপোনালোকৰ লগত ম'ম' ৰেচিপি শ্বেয়াৰ নকৰোঁ কিন্তু মানে ম'ম' ৰেচিপি অতি সোনকালে আপোনালোকক দেখাম তো এনেই আপোনালোকক অলপ দেখাই দিওঁ আৰু কেনেকৈ কি কি কৰিম ব্লগ আৰু এইখিনি আমাৰ ষ্টাফিংখিনি আমি বঢ়িয়াকৈ ৰেডি কৰি থৈছোঁ এতিয়া এইখিনি আমি তিনি ঘণ্টামানৰ কাৰণে মেৰিনেট থবা থৈ দিওঁ তো আপোনালোকক দেখাই থাকিম দিয়ক আৰু আপোনালোকেতো জানে মই চাহ খাই বহুত ভাল পাওঁ তো মাংস বনাই আছোঁ আৰু তাৰে মাজত এনেহেনকৈ অলপ গাখীৰ দিয়া চাহ হ'লে আৰু কি লাগে তো খাই লৈ লগ পাই আছোঁ আপোনালোকক ডাইৰেক্ট মাংসৰ ৰেচিপিত চাই থাকক আৰু এতিয়া মোটামুটি দহ মিনিটমান হৈ গ'ল তো এতিয়া আমি ঢাকনখন ধুনীয়াকৈ গুচাই দিম আৰু এতিয়া কচুৰ পৰা ভালেখিনি মানে পানী উঠছে তো এই পানীখিনি মানে যাতে অলপ শুহি যায় তাৰ কাৰণে আমি ঢাকন নেদাকৈ পূৰা হাই ফ্লেমত উতলাই ভা দি দিম যাতে আমাৰ পানীটো কমি যায় তো আপোনালোকে দেখা পাইছে কিমান ধুনীয়া কালাৰ আহিছে তো মোটামুটি আমাৰ মাংস হ'লে কচুটো পূৰা ধুনীয়াকৈ সিজি গৈছে আপোনালোকক দেখাই দিওঁ ৰ'ব অলপ এই চাওক কচুৰ মানে বংশই নহয় গৈছে কি ধুনীয়াকৈ সিজি গৈছে তো এতিয়া আপোনালোকক মই টেষ্টিং কৰি দেখাই আছোঁ ৰ'ব কেনেহেন হৈছে মাংস ৰেডিয়ে আৰু ইচ্ছা কৰিলে আপোনালোকে এতিয়া অলপ পানী দি মাংসটো উতলাই দিব পাৰে তো আমিও বেছি পানী নিদিওঁ অলপ পানী দিম দি উতলে তাৰে পাছত আৰু ইমানমান গ্ৰেভি হ'লে আমি মাংসখন নামি দিম তো এতিয়া আমি অলপ এতিয়া পানী দি দিলোঁ তো এতিয়া ঢাকন নিদিওঁ এনেকৈয়ে উতলিব দিম পানীটো অলপ সোহাক লগি আৰু মাংসৰ আঞ্জাৰ আপোনাৰ যিমান বেছি আপুনি মাংসৰ আঞ্জাখন মানে উতলাব সিমান বেছি মাংসৰ আঞ্জাখন সোৱাদ হয় তো সেইকাৰণে ইটা পূৰা বঢ়িয়াকৈ পানী দি দিলোঁ ইটা বঢ়িয়াকৈ উতলাক লগি আমি ৰখি দিম তো আমি এইখিনিয়ে জোল ৰাখি দিম ইয়াতকৈ বেছি জোলো আপোনালোকে ইচ্ছা কৰি ৰাখিব পাৰে তো আমি এইখিনিতে ৰাখি দিম ইয়াতকৈ বেছি জোল নকৰোঁ আৰু মানে আপোনাৰ কচুটো দেখিছে না একো চিনচাবে নোহোৱা গৈছে ইমান ধুনীয়াকৈ মানে বস্তুখিনি পূৰা মিক্স হৈ গৈছে তো মাংস আমাৰ পূৰা হ'ল কমপ্লিট তো ইটা সময় হ'ল আপোনালোকক টেষ্টিং কৰি দেখাৰ তো মই আপোনালোকক টেষ্টিং কৰি দেখাই আছোঁ আৰু ইটা মই কৰিম টেষ্ট এই চাওক মাংসই জোলে চব লৈ আহিছোঁ তো ফাৰ্ষ্ট জোলটোৱে খাইছোঁ মজা হৈছে মজা মাংসটোও খাইছোঁ কিমান মানে বঢ়িয়াকৈ সিজিছে না নাই মজা বঢ়িয়া মাংস হৈছে পূৰা এতিয়া মই বঢ়িয়াকৈ মাংস জোল চবখিনি খাই লওঁ নাকি কয় তো মাংস হৈ গ'ল এতিয়া ভাতে খোৱাৰ তো তাৰে আগতে আপোনালোকে একবাৰ আমাৰ ধুনীয়াকৈ ডিছখনৰ পৰিৱেশন যেনেকৈ আমি মানে সাজিছোঁ সেইখিনি চাই লওক
আৰু দিপ্ৰা ভাত পানী খাই বঢ়িয়াকে অলপ বাগাজ চাগাজ দি তাই গেলো আৰু কিটচেনত, কাৰণ আপোনালোকক কৈ থৈছিলোঁ বৌ আৰু মোৰ আজি মমো খাব বহুত মন গৈছে। তো এতিয়া বোলক পটাপট মমোখিনি বনাই লওঁ নে কি কয় বোলক বোলক। আৰু এইটো চাওক মমোৰ যিটো ষ্টাফিং আছিল সেই ষ্টাফিংখিনি ইমান ধুনীয়া হৈ আছে মানে মেৰিনেট কৰি থোৱাৰ কাৰণে। তো এইখিনি পূৰা উলিয়াই ল'লোঁ ফ্ৰিজৰ পৰা আৰু ইফালে ময়দাটো ধুনীয়াকৈ মাৰি ল'লোঁ। তো ৰেডি আৰু চুপ ইফালে গেছত তুলিয়াই দিছোঁ। তো চুপো মোটামুটি হ'বই আৰু দেখাই আছোঁ আপোনালোকক। জাষ্ট মমোটো এতিয়া মানে ষ্টাফিংখিনি ভৰে তাতে মানে কি ষ্টিম হ'ব দিবা আছোঁ, আপোনালোকক দেখাই আছোঁ অলপ অলপকৈ চাই থাকক। আৰু চাওক আমাৰ চুপটো পূৰা ৰেডি, তাৰ খালি মমোটো ষ্টিম হ'ব দিবা আছে। তো দেখাই আছোঁ চাই থাকক। তো আমাৰ এইটো পূৰা ডোটো পূৰা ৰেডি হৈ আছে। ইটা বঢ়িয়াকৈ অলপ ময়দা দি লৈছোঁ কাৰণ অলপ পাইনা হৈছে। ইটা ইয়াক বঢ়িয়াকৈ বেলি দিম। এইটো অলপ ইলাষ্টিক হেন হৈ যায়, তো পূৰা প্ৰেচাৰ দি দি বেলিব লাগিব। যি আপোনালোকক মমো ৰেচিপিটো একদম একজেক্ট দেখাব পৰা নাই, নেক্সট পূৰা ধুনীয়াকৈ দেখাম। তো ইটা এইটো বঢ়িয়াকৈ বেলি লওঁ দিয়ক। তো ইটা বঢ়িয়াকৈ এইকেইটা কাটি লওঁ ৰ'ব। আৰু ইফালে মানে আমি ষ্টিমৰ কাৰণে পানী গৰম হ'ব দিছোঁৱে। আৰু এনেকৈ মানে কৰিলে আপোনাৰ বঢ়িয়া এটা জোখৰে হয় আৰু আপোনাৰ পাৰফেক্ট হয় আৰু, বেছি কষ্ট নহয়। নহ'লে এটা এটা লাড্ডু কৰি বেলি থাকোঁতে একযোগ যায়। আৰু আজি অকলে বৌ আৰু ময়ে খাম। তো এইখিনি কৰিলে ষ্টাফিং কৰোঁতে আপোনালোকক লগ পাই আছোঁ। তো এইখিনি আমাৰ ৰেডি হৈছে দেখিছে আপোনালোকে, আৰু ইফালে ষ্টাফিং ৰেডি। তো এতিয়া পেকিং কৰোঁ, পেকিং বৌ আৰু মই লগ হৈ পেকিং কৰিম, আৰু বৌ আৰু মই লগ হৈ আমি এতিয়া বঢ়িয়াকৈ পেকিং কৰিম। তো এই মমোকেইটা চব বৌ মই মাই লগ হৈ ডিজাইন কৰিছোঁ। আৰু এইটো দেখিছে না টপলা মমো, নহৰু হেন হৈছে এতিয়া আমাৰ দাদাই ডিজাইন কৰিছিল। পানী গৰম হৈ গৈছে, গৰম হোৱা দিয়ে থৈছিলোঁ। এইখন আমি এখন এক্সট্ৰাকৈ তলত দি থ'লোঁ যাতে পানী, তলত আমি পানী দিছোঁ না, তাৰ পানীটো নালাগে। তাৰে ওপৰত আমি বাকীকেইখন দি দিম মমো থকা প্লেটকেইখন। এই বহাই দিলোঁ, আজি খাওঁ মানুহ কম সেইকাৰণে মমোও কম। তো আমি ধুনীয়াকৈ উঠাই দিলোঁ দেখা পাইছোঁ আপোনালোকে। আৰু ইফালে জুই পূৰা ল' ফ্লেমত দি দিছোঁ। তো এতিয়া এনেকৈ 40 মিনিট ৰাখিম, তাৰে মাজত চেক কৰিম, আপোনালোকক দেখাই আছোঁ চাই থাকক। তো এতিয়া আমি ইয়াতে এয়া ঢাকন লগাই দিলোঁ। তো আমাৰ মমো ৰেডি। এই জাষ্ট নামি দিলোঁ গেছৰ পৰা। আৰু চাওক এইটো মানে চাইছিলোঁ সিজিছিনা, তো বঢ়িয়া হৈছে। চুপটো আমি অলপ গৰম কৰি ল'লোঁ, কালাৰটো চাওক কি মজা আছে, মজা। তো এতিয়া মমোটো সাজি পিনে আপোনালোকক প্লেটত ডাইৰেক্ট দেখাই আছোঁ। তো আমাৰ মমো আৰু চুপ ৰেডি। তো এতিয়া আপোনালোকক টেষ্টিং কৰি দেখাই দি আছোঁ। তো এতিয়া মই আপোনালোকক পূৰা ডাইৰেক্ট টেষ্ট কৰি দেখাওঁ। চচ লগাই লওঁ বঢ়িয়াকৈ, মজা আছে। তাৰ চুপটো টেষ্ট কৰি চাওঁ, মজা লাগছে। তো বঢ়িয়াকৈ খাই লৈ লওঁ দিয়ক। তো মমো চমো খালোঁ বঢ়িয়াকৈ, বিৰাট ভাল লাগিল খাই। বৰদিনাৰ পৰা ইচ্ছা যাই আছিল বৌ আৰু মোৰ মমো খাবৰ কাৰণে। তো আজি ফাইনেলি খাই দিলোঁ পূৰা বঢ়িয়াকৈ বনাই। কিন্তু আজি বিশেষ ৰেচিপি আপোনালোকক এইকাৰণে দেখোনে, কাৰণ আমি আজি মানে একদম চাটনি টাটনি প্ৰপাৰকৈ বনোৱা নাই না। তো সেইকাৰণে আপোনালোকৰ লগত ৰেচিপি শ্বেয়াৰ কৰা নাই। কিন্তু ধুনীয়াকৈ একদিন মমো ৰেচিপি এটা দেখাম, পূৰা চাটনি টাটনি চব বনোৱা ফুল প্ৰচেছটো বঢ়িয়াকৈ দেখাওঁ আপোনালোকক। এইটোৱে আছিল আজিৰ ভিডিঅ'। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব আৰু ওচৰত থকা ঘণ্টা বাটনটো টিকলুটকৈ টিপি দিব যাতে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে প্ৰথমে পায়। তো অতি সোনকালে লগ পাইছোঁ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। এতিয়ালৈকে বি হেপী, ষ্টে ষ্টাইলিছ এণ্ড বি ছেফ। জয়া এখন ভিডিঅ'টো চাবে জুই, ধন্যবাদ, বাই বাই।